Iti ahi pile paiso hi mene mas khini usor sauksun mas khini iman dhuniya gaise kaso ase mas ase khol mas tarpisot ase aru enege mas bilak itia tapa ahi pile itia ahi asu bortoman akoman agolo ahisu itia goi asu aru ki dekha paon ba agot etu sauk iat ki ase iru dokha dibo chesta karim ki ase hoina ase bandor yetot bandor ase ei bandoru sab kote mukhone phulayo enuga bandoru ama homo pele enuga bandor dekhibo poy na jae bikheke au apunloge je he enuga gaidu khuibolo pabo pao mane khuibo paibo aru jodi apunloge bhabe gai ekhon no bole lo paibo eneke family ahile to jehetu ami tinta he kon khuskai khuibo paru beshi bhal আর খোজকাই পেলে ঘুরলে বহুতখিনি বস্তু দেখা পায় গাড়ি আপনার গাড়ি উঠালে ঘুরাই ফুরব এতে ওসব আর দেখাবলে না যায় এটা গে আছো এটা ট্রেইন রেলি টু পার হয়ে পেলে এফেলে ট্রেইনও আহে এটা সব বাঘপলি বাঘপলিটো শুই আছে মেকুই নিচিনাহে দেখা পায় কিন্তু বাঘপলি হয় একচুয়ালি এইটো আৰু এটা আৰু এটা বাঘ পাইছে ইটো এইটো সবচে ডাঙৰ মানে এইটো কি বুলি কয় নাজানো এইটো বাঘটোৰ নাম কি এইটো মানে বগা গোটেইটো বগা বাঘ এই বাঘটো গোটেইটো বগা হয় এইটো চাওক উঠিছে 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 এইটো বাঘটো এইফালে আৰু এইটো এটা শুই আছে এই এইটো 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 গৈ আছে এইটো শুই আছে বলক এতিয়া অকণমান আগলৈ যাওঁ মানুহ যি ভিৰ লাগিছে চাবলগীয়া মানুহ এতিয়া আহিছোঁ এতিয়া পখিলা ফালে মানে কি পখিলা ইয়াত আছে পখিলা চাব পৰা যায় এতিয়া যাওঁ পখিলা চাবৰ কাৰণে ফটো চটো উঠি হৈ গ'ল যিহেতু এতিয়া পখিলা চাব গৈ আছোঁ পখিলা উৰি ফুৰিছে কিন্তু মানে কি কেমেৰাটো ইমানকৈ ধৰিব পৰা নাযায় ওচৰৰ পৰা এতিয়া নাথাকে না মানে ঘূৰিয়ে ফুৰে সেয়ে দেখা পোৱা নাযায় ইমান এটা গৈ আছোঁ এতিয়া ওপৰলৈ আহক আহক আপোনালোকেও আহক আহি যোৱা আহি যোৱা তুমিও আহি যোৱা পিটাই গ'লাম দিয়া বলা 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 মই পখিলা চাম দেই এইটো চোৱা এইটো চোৱা এইটো চোৱা এইটো চোৱা এইটো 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 এই বলা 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 অলপমান আগলৈ বলা এই উপবাস এইটো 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 পখিলা ঘূৰি ফুৰিছে আছে বহুতখিনি আছে পখিলা ঘূৰি ফুৰিছে ৰ এতিয়া ওপৰলৈ যাওঁ ধুনীয়াকৈ এইটো পখিলা ছবি আঁকা আছে মানে কি কি পখিলা আছে মানে চব লিখা আছে পখিলাখিনি নাম এইটো হালধীয়া পখিলা ইয়াত আছে আগলৈ যাব পাৰিমনে নোৱাৰিম বা এতিয়া এইটোত একো নাই এতিয়া এইখিনি এইটো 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 পখিলা এইটো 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 ফুলখিনিৰ ওপৰত পৰি আছে এইটো পানীয়ে পানী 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 দি আছে এইফালেও আছে পখিলা এইকেইটা অমিতাকেইটা চোৱা অমিতাকেইটা এতিয়া দুটামান লৈ যাব পাৰ দিন এইফালেও আছে এইফালে পানী দি আছে কাম কৰিয়ে থাকে যিহেতু ইনতে আৰু পানী দি আছে আৰু সেই আণ্টিজনীকে সোধোঁ আগলৈ যাব পাৰিম নে নাই এইফালে এতিয়া আমি আহিলোঁ বহুত ওপৰলৈ উঠি আহিলোঁ যিহেতু এতিয়া আকৌ ৰিটাৰ্ণ নাযাওঁ সেইফালে গ'লে আকৌ এপাক ঘূৰিব লাগে ইফালে হৈ যাওঁগৈ আণ্টিক সুধি চাওঁ সুধি কৰি লৈ পেলাই তললৈ নামি যাওঁ ইয়াতে পখিলাবিলাক পৰি পৰি থাকে আপোনালোকে আহিলে বাৰু দেখা পাব এতিয়া বাৰু ইমান এটা মানে কেমেৰাটো ধৰিব পৰা নাযায় আহা আহা তোমালোকেও আহা তোমাৰ তোমাৰ আহা
এফালে খোজকাঢ়ি যাব দিয়া নাই। এতিয়া আকৌ আমি যাম, এতিয়া গৈ আছোঁ বৰ্তমান তললৈ, তললৈ গৈ পেলাই আপোনালোকক দেখুৱাই দিম তলত আকৌ কি কি আছে, যিহেতু বহুতখিনি আছে এতিয়াও ঘূৰিব পাৰিমনে। আৰু যোনে যোনে প্লিজ নতুনকৈ চাই আছে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি ল'ব, আৰু এইখিনি চাওকচোন পখিলাখিনি, যিমানখিনি পখিলা মানে তাত আছে গোটেইখিনি আপুনি ইয়াতে ছবিখনত চাই লওক, গোটেইখিনি পখিলা দেখা পাব আহিলে আপোনালোকে। নিজৰ তাৰপৰা ওলালোঁ, ওলাই কৈ এতিয়া ৰাস্তাটো চাওক। এতিয়া আকৌ গৈ আছো এতিয়া হৰিণা চাবৰ কাৰণে, বহুত মই ইমান ওখ ওখ, বাপৰে এইবোৰ জাকটো জাকটো জাক আছে, এইটো এইফালে হৰিণা আছে, এইটো কি কি বুলি কয়, কি চৰাই বুলি কয় জানো, এইটো চৰাইটো চাওক কি চৰাই বুলি কয়। এইফালে হৰিণা আছে, এইফালে হৰিণা জাকটো আছে, গোটেইটো এইটো হৰিণাটো ঘূৰি গৈছে, এইটো পোৱালি পোৱালি হৰিণা পোৱালি, এইটো চৰাই। এতিয়া অকণমান আগলৈ যাওঁ, আগৰপৰা দেখুৱাই দিম গৈ, এইখিনি আছে হৰিণা পোৱালি, এইটো এইটো হৰিণা পোৱালি, এইটো চৰাই মোৰ মানে কি, ল'ৰাটোৱে যদি য'তেই দেখে দাম দেখে একে দাম দাম চিঞৰি থাকে, দামকেইটা একে ভালমতে চিনি পায় সি, মানে দাম খালি দাম দাম কৰিয়ে থাকে। এতিয়া আহি পাইছোঁ বৰ্তমান, এতিয়া হাতী চাব, সি হাতী চাওক, তাতে লিখা আছে মানে এটা 45 পৰা হাতী পিঠিত উঠায় ভাটি পেলাই, আৰু উঠাই পেলাই মানে ঘূৰাই, এতিয়াতো এলাউড নাই, এতিয়া কাৰণ 12:30 বাজিছেহে, টাইম লাগিব, চাই লওঁ বাৰু, যোৱা সময়ত উঠিব পাৰিলে উঠি যাম এবাৰ, আপোনালোকক দেখুৱাই দি আছোঁ, ৰখিব এক মিনিট, এক এইফালে বোলে এইফালে এইফালে গৈ আছোঁ, দেখুৱাই দি আছোঁ, ৰখিব দেই, আমি চাই আছোঁ, ৰখিবা দেই বেটা, হাতী চাই আছোঁ, ৰখিবা, হাতীকেইটা আছে মানে দূৰত আছে হাতীকেইটা, সেই ঘৰটো দূৰত আছে, এতিয়া আহি পাইছোঁ, এতিয়া মানে কি কি আপোনালোকে দেখা পাব, এইটো এখন আছে গোটেই লিষ্টটো আছে, মানে ছবি অঁকা হৈ আছে ৱালত, বলক এতিয়া আগবাঢ়ো। এতিয়া আহি পাইছোঁ বৰ্তমান বাছ ষ্টেণ্ড, বাছ ষ্টেণ্ড মানে কি ভিতৰতে থকা বাছ ষ্টেণ্ডটো পাইছোঁ, আৰু চাওঁগৈ, ৰখিবচোন এইটো কি কি আছিলে, এইটো পানী,
100 টকা, পানী বটল 100 টকা, মানে এবটল পানী ল'লে 100 টকা ঠাণ্ডা। এইটো বাছ ষ্টেণ্ড, ইয়াৰ পৰা বাছ যায়। আপোনালোকে ঘূৰিব হ'লে ইয়াৰ পৰা বাছৰ টিকেট কাটি ল'ব পাৰিব, বাছৰ টিকেট কাটি গৈ ইয়াৰ পৰা আপোনালোকে যাব পাৰিব সিংহ চাবলৈ কাৰণে। আৰু বাছখনটো মানে ছেফটি বহুত দিয়া আছে, এইখন চাব কিন্তু মোৰ পিছৰ ফালে আছে, বহুতখিনি ছেফটি দিয়া আছে। আপোনালোকে যদি আহে এইটো বাছৰ টিকেটটো, এইটো 120 টকাকৈ এটা মানুহ। এই টিকেটটো মানে এই টিকেটটো আপোনালোক যোনটো টিকেটটো ৰখাইছোঁ এইটো 60 টকাকৈ লয় এটা মানুহ সোমালে ভিতৰলৈ গেটৰ পৰা। যেতিয়া আহিব আপোনালোকে, আহিলে টিকেটটো কাটি ল'ব। আৰু যদি 3 বছৰ ওপৰত যদি ল'ৰা ছোৱালী থাকে সিহঁতেও টিকেট কাটিব লাগিব। যদি তলি 3 বছৰ তলত থাকে তেতিয়া কাটিব দৰকাৰ নাই বাৰু। আপোনালোকে এতিয়া যাম, আমি এতিয়া মই এতিয়া যাওঁ বাছৰ টিকেট কাটিবৰ কাৰণে। এইটো বাছৰ টিকেট কাটি ল'লোঁ 120 টকাকৈ, এ চি বাছ। এতিয়া গৈ আছোঁ অলপ, গাড়ীখনত মানে মানুহ ফুলেই ফুল হৈ আছে। এইখিনিত মানে সিংহ এটা শুই আছে, মোবাইলটো পৰা ইমান এটা ধৰিব নাই, ইটো শুই আছে। মানে বাছকেইখন মানে এনেকৈ ৰখাই ৰখাই পেলাই আপোনালোকক দেখাব, এইটো সিংহ শুই আছে চাওক, এইটো শুই আছে। যিসকলে মোৰ ভিডিঅ'টো এতিয়া নতুনকৈ চাই আছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ওচৰত থকা বেল আইকনটো বজাই দিব যাতে মই নতুন ভিডিঅ' দি থাকিলে আপোনালোকে পায়। আৰু এতিয়া চাই থাকক পাৰ্ট 4, বহুত লম্বা হয় ভিডিঅ'টো, মানে সেইকাৰণে মানে মই আধা আধা দি আছোঁ। চাই থাকক ভিডিঅ'টো, ভাল লাগিব লাষ্টলৈকে।